नमस्कार आपनालोक सकलोके मोर चेनेललै पुनर्बार स्वागतम जनाइछो आजि 10 बजा पै भिडिओटो आरम्भ करिछो हेखलैके चाइ थाकिबो मोर भिडिओटो आरो हेखत जनाबो नापाहरिबो जे मोर आजिर एइ भिडिओटो केनेकुवा लागिले आरो টেবুলখনলৈ একেবাৰে মন নিদিব কাৰণ এইখিনি মই ৰাতিপুৱা পানীজনী খাই মেলি পেলাই গোটেই ফ্লাক্স ফ্লাক্সবোৰ তেনেকৈ থৈ দিয়া আছে এইখিনিতে লাহে লাহে সামৰোঁ আৰু ৰাতিপুৱা মই ৰুটিৰ লগত ভাজি আৰু ডিম এটা বইল কৰি পেলাই খাই ল'লোঁ যিহেতু হাজবেণ্ডো গ'লগৈ আৰু এতিয়া নিজৰ সময়খিনি অকণমান ভিডিঅ'তে দি দিওঁ বুলি ভাবিছোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু কি কি কৰোঁ কি কি নকৰোঁ দেখাই আছোঁ যিটো যোৱাকালি ভিডিঅ' বনোৱা নহ'লে কাৰণ যোৱাকালি মই কিনো কৰি থাকিলোঁ দিনটো নিজে নাজানো তাৰপাছত এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ তাৰ আগতে আপোনালোকক আৰু এটা বস্তু দেখাই আছোঁ এডাল দেখিছেনে ষ্টেণ্ড পাত এডাল আচলতে বেয়া হৈ গৈছিলে কিন্তু মই ভাবিছোঁ যে ষ্টেণ্ড পাত যিটো বেয়া হৈ গ'ল আৰু ইয়াৰ সদব্যৱহাৰ কৰিব পৰা নাযাব বুলি পেলাই কিন্তু মই এডাল সলনি কৰি দিলোঁ আৰু এডাল সলনি কৰি দিয়াৰ পাছত এডালেই ধুনীয়া কাম দিছে মানে মই ঘৰত থকা সময়কণত এতিয়া এডালেই ভিডিঅ' বনাব পাৰিম এডাল এতিয়া ভালেই হৈ গ'ল বাৰু কিন্তু এই হেৰিটো খালি বেয়া হৈ আছিলে বহুদিন হৈ গ'ল প্ৰায় ছমাহ 7 মাহ মানেই হ'ল এডাল বেয়া হৈ থকা কিন্তু ওত পেলাই থৈ দিছিলোঁ ভাবিছোঁ এডাল পেলাই দিম আৰু কিন্তু এতিয়া যিহেতু মেৰামতি কৰি ল'লোঁ আৰু এতিয়া ইয়াৰ সদব্যৱহাৰো হ'ব আৰু এটা বস্তু দেখাই আছোঁ মই সেইদিনাখন আচলতে বজাৰৰ পৰা যেতিয়া বজাৰত গৈছিলোঁ বজাৰৰ পৰাই লোৱা হৈছিলে বস্তুটো কিন্তু মই পাছতহে দেখাম বুলি ভাবি পেলাই আপোনালোকক এতিয়া আকৌ দেখালোঁ এইযোৰ মই ফেব্ৰিক কৰিবৰ কাৰণে আনি থৈছোঁ কাপোৰযোৰ যিহেতু এতিয়া মই চিলাই কৰিব নোৱাৰোঁ সেইবাবে ভাবিছোঁ এই কাপোৰযোৰত ফেব্ৰিকেই কৰিম বুলি কিন্তু কাপোৰটো কি মই নাজানো ভালকৈ অৱশ্যে দোকানীকো নুসুধিলোঁ ভাল লাগিলে কালাৰটো সেইকাৰণে ল'লোঁ জনাবচোন যদি কোনোবাই জানে ইয়াৰ এই কাপোৰটোৰ নাম কি হয় মোৰ বোধেৰে পিন্ধিবলৈ বৰ বেছি কমফৰ্টেবল নহ'ব কাৰণ একেবাৰে পাতলা হয় আৰু যিহেতু এতিয়া মোৰ বৰ বিশেষ কাম নাইকিয়া সেইবাবে ভাবিলোঁ এই কাপোৰযোৰত ফেব্ৰিকেই কৰোঁ আৰু ইয়াত কি কি কালাৰ মেটচ কৰিব কমেণ্ট কৰি জনাব যিহেতু ফেব্ৰিকখিনি মই এতিয়ালৈকে আনা হোৱাই নাই লগতে বাৰ্চ কেইডালমানো আনিবলৈ আছে আৰু এই কাপোৰযোৰ কৰি হোৱাৰ পাছত মইনো ফেব্ৰিক কেনেকৈ কৰিলোঁ কি কি বস্তু ব্যৱহাৰ কৰিবলৈ ফেব্ৰিক কৰিছোঁ সেই সকলোখিনি দেখাই আছোঁ তাৰ আগতে মোক ক'ব যে এই কালাৰটোত কি কি ফেব্ৰিক কালাৰ এতিয়া মই খাবলৈ লৈছোঁ কমলা লগতে নিমখ অকণ আৰু জলকীয়া অকণ খাবানে আৰু এনেকৈ ৰ'দত বহি বহি কমলা খোৱা মজাই বেলেগ নহয় জানো ছিঙিবই নোৱাৰ হ'লো কমলা হয় নেকি আৰু কমলাৰ বাকলিটো যদি আমি ৰ'দত শুকুৱাই থওঁ শুকুৱাই যোৱাৰ পাছত মিক্সিত দি ল'লে ইয়াৰ পৰা যিবিলাক গুড়ি ওলায় সেই গুড়িবোৰ আমি পিঠাৰ লগত দিও বনাই খাব পাৰোঁ বহুত ধুনীয়া এটা স্মেল আহে আৰু আপোনালোকে যেতিয়া কমলাবিলাক খায় তেতিয়াহ'লে সেই বাকলিবিলাক থৈ দিব আৰু ইয়াৰ পৰা আপোনালোকে বিভিন্ন ধৰণৰ খাদ্যত আপোনালোকে যোগ কৰিব পাৰিব আৰু এতিয়া এইখিনি মই খাই লওঁ তুমি খাবানে কেনেকুৱা কেকত দিলেও ভাল আহে অকণমান খোৱা এপিচ খোৱা আইও ইমান বকে জিয়াইছে কেলে অকণমান লোৱা ধুনীয়াকে এটা জলকীয়া বহাই লওঁ জলকীয়া
কি তোলা বেছি খাব নোৱাৰো নহয় অকণমানে খাওঁ লোৱা ইয়াৰ পৰা লোৱা হাতটো দি লোৱা এনেকে লোৱা নিমখ অকণ লগাই লোৱা টেষ্টি জলফাই খাই মস্তি লাগে এনেকে বগৰী কথা হ'লেতো মোৰ লিভাৰ পানী পৰি যায়গে থাকে ন তোমাৰ হেৰি টাইপৰ অকণ বালি চহিয়া যে এইটো বহুত কমেই পোৱা যায় কিন্তু নদী পাৰত অঁ নাকত ধৰি গৈছে নহয় মানে ৰসটো নাকলৈকে সোমাই গৈছেগৈ পাই টেষ্টি আৰু খাওঁ খাওঁ লাগিছে হৈছে মোৰ অকণমানি অকণমানি জলফাই আৰু ইয়াত আছে জ্বলাটো আৰু ইয়াত আছে মিঠা জলফাই দেখাই দিছোঁ মই অকণমান খুলি পেলাই লগতে ৰ'দটো দেখাই দি দিছোঁ জলফাই টিকলি জলফাই আৰু এয়া হৈছে জলফাই মিঠা আচাৰ এইটো হৈছে আমলখি এইকেইটা ৰ'দ দিলোঁ এতিয়া আৰু এটা বস্তু দেখাই আছোঁ মই আৰু এয়া এইখিনি মই শুকান আমলখি হয় এই আমলখিখিনি মই ভালকৈ সিজালোঁ অকণমান নিমখ দি পেলাই যেতিয়া অকণমান শুকোৱাৰ পাছত আমলখিখিনি ফাটাৰ নিচিনা দেখা গৈছিলে তেতিয়া মই আমলখিৰ পৰা যিটো গুটি থাকে আমলখি গুটিটো এনেকৈ এৰাই দিলোঁ আৰু ইয়াতে মই অকণমান মিঠাতেল লৈছোঁ আৰু অকণমান ক'লা নিমখ দি পেলাই এইখিনি থৈ দিছোঁ এনেকৈ পেলাই আৰু খাবলৈ বিৰাটেই টেষ্টি হয় যদি আপোনালোকে এনেকৈ পেলাই খোৱা নাই খাবচোন বহুত বেছি ধুনীয়া লাগে খাবলৈ মইতো ইয়াৰ পৰা প্ৰায় তিনি চাৰিটুকুৰ ডেইলি যায়েই আৰু আজি মোৰ কেমেৰামেনজন আছিলে বিশেষ তাক ঘড়ী বান্ধি আনিছো কেমেৰা কৰিবৰ কাৰণে ভাত পানী খোৱা হৈ গ'ল আৰু মই অকণমান তললৈ গৈছিলোঁ যিহেতু শুবলৈ বৰ এটা মন যোৱা নাই সেইবাবে তললৈ গ'লোঁ আৰু খুৰীহঁতৰ ঘৰৰ পৰা কেইখনমান কিতাপ আনিবলৈ গৈছিলোঁ কাৰণ যিকেইখন মোৰ হাতত আছিলে আগতে সেইকেইখন ইতিমধ্যে পঢ়ি মেলি শেষ হৈ গ'ল আৰু এতিয়া সেইবাবে কিতাপকেইখন আনিবলৈ গৈছিলোঁ আৰু কিতাপকেইখন কি কি দেখাই আছোঁ আপোনালোকক প্ৰথমতে মই এখন পালোঁ শিক্ষাৰ পদ্ধতি এইখন দেখিছেনে এইখন আচলতে পঢ়িব লগা একোৱে নাই যিহেতু মই ইয়াৰ ভিতৰত কেইটামান পেজ পঢ়িলোঁ আৰু কেইটামান ভাল কথা লিখা পালোঁ সেইবাবে মই এইখন লৈ আহিলোঁ কিন্তু ইয়াৰ ভিতৰত কি আছে কি নাই মই একোৱে নাজানো বিশেষ কিন্তু কিতাপখন ভাল লাগিলে আৰু হয়তো আমি আমাৰ প্ৰত্যেকখন কিতাপৰ পৰা কিবা নহয় কিবা এটা শিকিব পাৰোঁ যিহেতু কিতাপ পঢ়িলে শব্দৰ জ্ঞান বৃদ্ধি হয় সেইবাবে আৰু এইখন এতিয়া নপঢ়িলেও হয়তো কেতিয়াবা পাছত পঢ়িম যিহেতু কিতাপখন পাইছোঁ পঢ়িবৰ কাৰণে আৰু এখন আটাইতকৈ মোৰ বেছি ভাল লগা কিতাপ হৈছে এইখন পঞ্চতন্ত্ৰ সাধু আৰু এই কিতাপখন মোক কোনোবা এজনে পঢ়িবলৈ কৈছিলে সেইবাবে মই এইখন কিনিম বুলি ভাবি আছিলোঁ কিন্তু যিহেতু বৰ্তমান পাই গ'লোঁ আৰু এইখন এতিয়া কিনাৰ কথাই আহি নপৰে কিন্তু এইখন বোধহয় মই পঢ়িব আজিৰ পৰা আৰম্ভ কৰি দিম এইখন সাধু হয় কিন্তু ইয়াৰ যিবিলাক কথা লিখা আছে যিসকলে পঢ়িছে হয়তো সকলোৱে জানে এই কিতাপখনৰ কিমান গুণ আৰু এখন আছে থাইলেণ্ডীয় ৰামায়ণ এইখন দেখিছেনে থাইলেণ্ডীয় ৰামায়ণ এইখন আৰু এইখনতো বৰ বেছি কি আছে কি নাই নাজানো
কিন্তু ৰামায়ণৰ কথা ৰামায়ণৰ আখ্যান বুলি দেখা পাই পেলাই মই এখন লৈ আহিলোঁ আৰু ইয়াৰ ভিতৰত কি আছে কি নাই সেইখিনি মই পঢ়ি চাম আৰু আচলতে এখন থাইলেণ্ডীয় ৰামায়ণৰ আখ্যান কাৰণেহে মই এখন আনিলোঁ পঢ়িবৰ কাৰণে আৰু এখন আছে কলঙৰ পাৰে পাৰে এখন দেখিছেনে এই কিতাপখন মই বহুত দিন আগতে যেতিয়া মই কলেজ পঢ়ি আছিলোঁ তেতিয়া মাইনে মই প্ৰায় লাইব্ৰেৰীলৈ গৈছিলোঁ আৰু লাইব্ৰেৰীত বহুত বাহিৰা কিতাপে সংগ্ৰহ কৰিছিলোঁ আৰু যিমানখিনি সময় ফ্ৰী পাইছিলোঁ আৰু লাইব্ৰেৰীৰ পৰা মই এই কিতাপখন আনিবলৈ সেইদিনাখন বোধহয় চাৰিখনমান কিতাপ মই ইছ্যু কৰিলোঁ সেইকাৰণে এই কিতাপখন আনা নহ'লে কিন্তু পাছত মই আকৌ গ'লোঁ লাইব্ৰেৰীত কিন্তু এই কিতাপখন বিচাৰি নাপালোঁ ইমানেই বিচাৰিলোঁ কিন্তু এতিয়া এই কিতাপখন পাইছোঁ যিহেতু এইখন পঢ়িব লাগিব দেখিছেনে কিতাপৰ অৱস্থা নাই আৰু ভিতৰফালেও ক'ব নালাগে কিতাপৰ অৱস্থা নাই যিহেতু এইখন বহুতেই পুৰণি হয় ইয়াৰ আগৰ কিতাপবিলাকৰ দাম ইমানেই কম আছিলে চাক এখন মাত্ৰ 12 টকা আছিলে কিতাপখনৰ দাম দেখিছেনে 12 টকা মাত্ৰ কিন্তু এতিয়াতো এখনৰ দাম কিমান হ'ব ঠিক নাই আগৰ দিনৰ কিতাপবিলাক সঁচাকৈ বহুত কম দামতে পোৱা গৈছিলে আৰু এতিয়া একেখন কিতাপ পঢ়ি লওঁ মই হেল্ল' এভৰিওৱান কি কৰি আছে আপোনালোক সকলোৱে মই জাষ্ট চাহকাপ খাই আহিলোঁ যিহেতু এতিয়া সন্ধিয়া লাগিবলৈ হৈছে প্ৰায় 4:30 মান বাজিলেই আৰু হাজবেণ্ডো অফিচৰ পৰা আহিলে আহি পেলাই তেওঁ অকণমান বজাৰ কৰিবলৈ গৈছে আৰু এই সুযোগতে মই ভিডিঅ'টো আৰম্ভ কৰিয়ে দিছোঁ কাৰণ তেওঁ থাকিলে ভিডিঅ'টো বনাব নোৱাৰোঁ যিহেতু সেইবাবে আৰু তেওঁ বজাৰলৈ গ'ল কিন্তু ময়ো তেওঁক অকণমান জোৰ কৰিলোঁ যে বজাৰলৈ ময়ো যাওঁ অকণমান খোজকঢ়াও হ'ব এই দুই এটা বস্তু অনাও হ'ব কিমান নোৱাৰোঁ দিনটো ভিতৰতে সোমাই থাকিম কিন্তু তেওঁ মোক লগত লৈ নগ'লে কৈছে যদি খোজকাঢ়িব লগা আছে তেতিয়াহ'লে চোতালতে খোজকাঢ়ি ঘূৰি ফুৰ ইমানবিলাক জেগা আছে ইয়াতে আকৌ বজাৰ গ'লেহে হয়নে তাৰপাছতনো কি ক'ব আৰু একো ক'ব লগা নহ'লে তেওঁ গুচি গ'ল আৰু জানেনে আজি অকণমান মনটো বেয়াও লাগি আছে কাৰণ কি জানেনে আজি আমাৰ গাঁৱত মানে মোৰ জন্মৰ স্থানত ৰাস হৈছে অৱশ্যে ৰাস বুলি কোৱাৰ লগে লগে সৰু কালৰ পৰা আৰম্ভ কৰি গাভৰু কালৰলৈকে সেইখিনি দৃশ্য অতিকৈ মনত পৰি যায় যিহেতু আমাৰ গাঁৱত প্ৰত্যেক বছৰে ৰাস পতা হয় আৰু প্ৰত্যেক বছৰ ৰাস পাতোঁতেই কিবা নহয় কিবা এটা কৰোঁৱেই মানে নাচাই হওক বা কিবা হওক ভাল পাওঁ কিন্তু যোৱা বছৰ ৰাস চোৱা হ'ল কিন্তু ৰাস নচাহে নহ'লে যোৱা বছৰো মোৰ নহ'লে আৰু এই বছৰতো নচাটো নহ'লেই মোৰ ৰাস চোৱাও নহ'লে সেইকাৰণে বহুত বেছি বেয়া লাগি আছে ভাইটিক ফোন কৰিলোঁ আৰু ভাইটিক ফোন কৰাৰ পাছত সি বৰ্তমান ৰাসৰ জেগাতে ব্যস্ত তাল খোল আৰু ডেগৰ শব্দ এইবোৰত বৰ ব্যস্ত আৰু গাঁৱৰ যিসকল বন্ধু বান্ধৱী আছিল সেইসকলৰ ফেচবুকত ইমানেই ফটো শ্বেয়াৰ কৰি আছে ফেচবুক লাইভ কৰি আছে মোৰ সঁচাকৈ মনটো গাঁৱলৈ উৰা মাৰি গৈছে আকৌ বহুত বেছি মনত পৰি গৈছে ছোৱালীৰ জীৱনটো বোৱাৰী জীৱনটো কেনেকুৱা ন বিয়া হৈ অহাৰ পাছত না নিজৰ ইচ্ছামতে কিবা কৰিব পাৰি না নিজৰ ইচ্ছামতে ক'ৰবাত যাব পাৰি কেনেকুৱা জীৱন এটা কটাব লগা হৈছে আৰু সঁচাকৈ বহুত বেছি বেয়া লাগিছে বিশেষকৈ আজি দিনটোত আৰু ৰাতিপুৱা সময়টোতো আমি সকলোৱে মিলি পেলাই উষা কীৰ্তন গৈছিলোঁ ৰাতিপুৱাই ভাবকচোন 5 বজাতে গা পা ধুই মেলি চাদৰ মেখেলা পিন্ধি পেলাই তাল খোল আৰু নেগেৰাৰ শব্দ লগতে এটা মাইক লৈ পেলাই আমি সকলোৱে উষা কীৰ্তন কৰিব গৈছিলোঁ গাঁৱৰ প্ৰত্যেকজন ল'ৰা ছোৱালী মিলি পেলাই আৰু সঁচাকৈ আজি বহুত বেছি বেয়া লাগিছে মোৰ অকলশৰীয়া অনুভৱ কৰিছোঁ সেইবাবে বহুত বেছি বেয়া লাগিছে যি নহ'লেও গাঁওখনলৈ বহুত বেছি মনত পৰিছে আৰু চাই থাকিম ভিডিঅ'বোৰ যিহেতু লগৰবোৰে ফেচবুকত শ্বেয়াৰ কৰিবই লগতে দুই এজন বন্ধু বান্ধৱীৰ পৰা মই কিছুমান ভিডিঅ' সংগ্ৰহ কৰিম আৰু তেনেকৈ পেলাই আজিৰ দিনটো পাৰ কৰিব লাগিব আৰু অৱশ্যে ৰাস ৰাতিয়ে হ'ব সিমানেই সেইকাৰণে মনটো বহুত বেছি বেয়া লাগি আছে বহুত কথা শ্বেয়াৰ কৰিলোঁ আৰু এতিয়া ভিডিঅ'টো বহুত বেছি দীঘল নকৰোঁগৈ
যদি আজি মোৰ এই ভিডিওটো ভাল লাগিলে লাইক এটা কৰিব, কমেন্ট এটা কৰিব, আৰু মোৰ চেনেললৈ আপুনি যদি নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। ধন্যবাদ।